নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, অসম পোষ্ট অফিচত পদ মুকলি কৰা হৈছে, ডাক সহায়ক পোষ্টমেনৰ পদ মুকলি কৰা হৈছে, লগতে বিভিন্ন পদ ইয়াৰ লগতে মুকলি কৰি দিয়া হৈছে। মাহিলী দৰমহা চাব গ'লে 25,000 টকাৰ পৰা 81,100 টকালৈকে আপোনালোকৰ মাহিলী দৰমহা হ'ব। অৰ্হতা চাব গ'লে যিসকলে 10 পাছ কৰিছে তেওঁলোকে এইসমূহ পোষ্টত এপ্লাই কৰি ল'ব পাৰিব। অসমৰ সকলোৱে পাৰিব, ইয়াতে এপ্লাই কৰিব, অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। 27 জুলাইলৈকে চলি থাকিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। তো 27 জুলাইৰ আগতে আপোনালোকে কৰিব লাগিব এইসমূহ পোষ্টত অনলাইন। এপ্লিকেশ্যন ফিজ কিমান টকা দিব লাগিব, ডকুমেণ্টছ কি কি লাগিব ইয়াতে এপ্লাই কৰিবলৈ হ'লে, গোটেইখিনি ইনফৰ্মেশ্যনবোৰ আপোনালোকে এই ভিডিঅ'টোতে পাই যাব। ভিডিঅ'টো অকণো স্কিপ নকৰি আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে এটা লিংক দিয়া আছে এডভাৰ্টাইজমেণ্ট বুলি, আপোনালোকে চেক কৰি চাব। সেই লিংকত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰেজ খোল খাব। প্ৰথম যিটো আপোনালোকে লিংক দেখিছে SahayakAssam.in, ইয়াতে আপোনালোকে এবাৰ চুই দিব। চুই দিয়াৰ লগে লগে নতুন এটা এণ্টাৰপ্ৰেজ আহিব ইয়াতে বন্ধু বান্ধৱীসকল। প্ৰথমতে যিটো দেখিছে লেটেষ্ট আপডেট আসাম পোষ্টেল চাৰ্কেল ৰিক্ৰুটমেণ্ট 2022, ইয়াতে আপোনালোকে আৰু এবাৰ চুই দিব। ইয়াতে চুই দিয়াৰ লগে লগে আপোনালোকে সম্পূৰ্ণ ডিটেইলছটো জানিব পাৰিব, ক'ত ক'ত কিমানটা পদ মুকলি কৰা হৈছে। তাৰ আগতে এটাই ৰিকুৱেষ্ট আপোনালোকক, এই চেনেলত যদি নতুনকৈ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটো দবাই থ'ব, আপোনালোকে একেবাৰে নাপাহৰিব। ইয়াৰে এডভাৰ্টাইজমেণ্টটো চাব গ'লে ইণ্ডিয়ান পোষ্ট অফিচ তৰফৰ পৰা আহিছে, কিন্তু অসমৰ চাৰ্কেলসমূহত পদবোৰ মুকলি কৰি দিয়া হৈছে। নৱা পোষ্ট মুকলি কৰা হৈছে 17টা। নাম অফ ভেকেঞ্চি, ভেকেঞ্চিসমূহ তলতো আলোচনা কৰি দিম। কোৱালিফিকেশ্যন ক্লাছ 10ৰ পৰাই পাৰিব আপোনালোকে এপ্লাই কৰিব। জব লোকেশ্যন অসমতে হ'ব আপোনালোকৰ চাকৰিটো। এপ্লাই মোড অনলাইন যোগে লাষ্ট ডেট দিয়া আছে 27 জুলাই 2022লৈকে আবেদন চলি থাকিব। আৰু যদি আপোনালোকক জি কে, মক টেষ্ট, জব আপডেট এইবোৰ লাগে তেতিয়াহ'লে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব। নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ লগতে আপোনালোকে জি কে, মক টেষ্ট এইবোৰ লাভ কৰি থাকিব। তো প্ৰথম যিটো পোষ্ট মুকলি কৰা হৈছে, প্ৰথম পোষ্টটোৰ নাম হৈছে পোষ্টেল এছিষ্টেণ্ট। নং পোষ্ট মুকলি কৰা হৈছে 7টা। ডিভিজন ৱাইজ ভেকেঞ্চি, ভেকেঞ্চিসমূহ ডিভিজন অনুসৰি ভগাই দিয়া হৈছে। দৰঙৰ বাবে 1টা, ডিব্ৰুগড়ৰ বাবে 1টা, নগাঁৱৰ বাবে 1টা, শিৱসাগৰৰ বাবে 2টা, তিনিচুকীয়াৰ বাবে 1টা, আৰু দৰং ডিভিজন ছেভিং বেংক কণ্ট্ৰল অৰ্গেনাইজেশ্যনত পদ মুকলি কৰা হৈছে 1টা। টোটেল পদ মুকলি কৰা হৈছে ইয়াতে 7টা। ইয়াতে কোৱালিফিকেশ্যন চাব গ'লে 12 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। 2নম্বৰ পোষ্টটোৰ নাম হৈছে চৰ্টিং এছিষ্টেণ্ট। নং পোষ্ট মুকলি কৰা হৈছে 3টা। ডিভিজন ৱাইজ ভেকেঞ্চি, ইয়াতো ভেকেঞ্চিসমূহ ডিভিজন অনুসৰি ভগাই দিয়া হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে ক্লাছ 12 পাছ কৰিলে আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব। 3নম্বৰ পোষ্টটোৰ নাম হৈছে পোষ্টমেন। নং পোষ্ট মুকলি কৰা হৈছে 4টা। ডিভিজন ৱাইজ ভেকেঞ্চি, গুৱাহাটী, ডিব্ৰুগড়, শিৱসাগৰৰ বাবে পদবোৰ মুকলি কৰি দিয়া হৈছে। ইয়াতে বন্ধু বান্ধৱীসকল, যিটো গুৱাহাটীত পদ মুকলি কৰা হৈছে, এনেকুৱা নহয় যে ইয়াতে গুৱাহাটীৰ লোকেল কেণ্ডিডেটখিনিহে অকল এপ্লাই কৰিব পাৰিব, ইয়াতে অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব। কাৰণ এই এডভাৰ্টাইজমেণ্টটো আহিছে ইণ্ডিয়ান পোষ্ট অফিচৰ তৰফৰ পৰা, ইয়াতে বন্ধু বান্ধৱীসকল অসমৰ সকলোৰে বাবে পদবোৰ মুকলি কৰি দিয়া হৈছে। আপোনালোকে যিটো ডিভিজন ওচৰত হয় সেই ডিভিজনত আপোনালোকে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে 12 পাছ হ'লে পাৰিব। আৰু 4নম্বৰ যিটো পোষ্ট, 4নম্বৰ পোষ্টটোৰ নাম হৈছে MTS। নং পোষ্ট মুকলি কৰা হৈছে 3টা। তো ডিভিজন ৱাইজ ভেকেঞ্চি, ইয়াতো ভেকেঞ্চিসমূহ ভগাই দিয়া হৈছে। ইয়াতে যিসকলে 10 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে বিচৰা হৈছে বন্ধু বান্ধৱীসকল স্পৰ্ট কোৱালিফিকেশ্যন। অফিচিয়েল ন'টিফিকেশ্যনখনত দিয়া আছে, আপোনালোকে চাব পাৰিব স্পৰ্ট কোৱালিফিকেশ্যন কিহৰ পৰা বিচৰা হৈছে। হেল্পলাইন আৰু ইমেইল আইডি দিয়া আছে, আপোনালোকৰ যদি কিবা অসুবিধা হয় তেতিয়াহ'লে আপোনালোকে কল নাইবা ইমেইলত মেছেজ কৰি সুধিব পাৰিব। দৰমহা যথেষ্ট ভাল দৰমহা দিয়া হৈছে। পোষ্টেল এছিষ্টেণ্ট, চৰ্টিং এছিষ্টেণ্টৰ বাবে 25,500 টকাৰ পৰা 81,100 টকালৈকে, আৰু যিটো পোষ্টমেন পোষ্ট মুকলি কৰা হৈছিল 21,700 টকাৰ পৰা 69,100 টকালৈকে আপোনালোকৰ মাহিলী দৰমহা প্ৰদান কৰিব। MTS পোষ্টটোৰ বাবে 18,000ৰ পৰা 56,900 টকালৈকে প্ৰদান কৰিব। এপ্লিকেশ্যন ফিজ, ইয়াতে এপ্লাই কৰিলে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। যদি আপোনালোকে জেনেৰেল নাইবা OBC কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে 200 টকা দিব লাগিব, আৰু যিসকল SC ST PH তেওঁলোকে 1টকাও দিব নালাগে। লগতে ইয়াতে ফিমেলে এপ্লাই কৰিলে 1টকাও দিব নালাগে। পে'মেণ্ট মোডটো আপোনালোকে ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং নাইবা UPIৰ জৰিয়তে এই পে'মেণ্টটো আপোনালোকে পে' কৰিব পাৰিব। এতিয়া আপোনালোকে এপ্লাই কেনেকৈ কৰিব? এপ্লাই কৰিবলৈ হ'লে ইয়াৰে অফিচিয়েল লিংক ভিজিট কৰিব লাগিব। তলতে সম্পূৰ্ণ লিংকখিনি দিয়া আছে, মই দেখাই আছোঁ ষ্টেপ বাই ষ্টেপ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব। তাৰ আগতে চাওঁ আহক বন্ধু বান্ধৱীসকল ইয়াৰে ইম্পৰ্টেণ্ট ডেটখিনি।
27 জুন 2022ৰ পৰা আবেদন প্ৰক্ৰিয়াখিনি আৰম্ভ হৈছে। অৰ্থাৎ এইসমূহ পষ্টত এতিয়ালৈ আবেদন প্ৰক্ৰিয়া চলি আছে। যদি আপোনালোকে ইয়াতে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে 27 জুলাইৰ আগত আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব অনলাইন যোগে। অফিচিয়েল এডভাৰ্টাইজমেণ্টখনৰ লিংক ইয়াতে দিয়া আছে, ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে সম্পূৰ্ণখিনি চাই ল'ব। অনলাইন এপ্লিকেশ্যনটো আপোনালোকে যদি কৰিব বিচাৰে তেতিয়াহ'লে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। হোম পেজৰ লিংক দিয়া আছে, ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে অধিক চাকৰি খবৰ চাব পাৰিব। বন্ধু বান্ধৱীসকল, দৈনিক ইয়াতে চাকৰি খবৰবোৰ আপলোড হৈ থাকে, নিশ্চয় আপোনালোকে হোম পেজত গৈ সম্পূৰ্ণ ডিটেইলছখিনি জানিব পাৰিব। তো এইসমূহ পষ্টত বন্ধু বান্ধৱীসকল গমে পালে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব। এতিয়ালৈ আবেদন চলি আছে, নং পষ্ট মুকলি কৰা হৈছে 17টা। যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে এই ভিডিঅ'টো চাই আছে তেওঁলোকে যদি অলপো বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এটা হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে, আপোনালোকে সেই গ্ৰুপত জইন হৈ এডমিনক মেছেজ কৰি সুধিব পাৰিব যদিহে আপোনালোকৰ ইয়াতে বুজিবলৈ কিবা অসুবিধা হৈছে। গ্ৰুপত জইন হৈ ল'ব, গ্ৰুপত জইন হৈ লোৱাৰ পিছত আপোনালোকে এডমিনক মেছেজ কৰি সুধিব পাৰিব। তো ভিডিঅ'টোত জাষ্ট এটা সৰু ইনফৰ্মেশ্যন আছিল, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু এই ভিডিঅ'টোৰ লিংক আপোনালোকে আপোনালোকৰ হোৱাটছআপৰ ষ্টেটাছতো ৰাখিব পাৰে, লগতে ফ্ৰেণ্ডছৰ মাজতো অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব। পুনৰ লগ পাম আপোনালোকক এনেকুৱা এটা জব সম্বন্ধীয় ভিডিঅ' লৈ। এতিয়ালৈ বাই, জয় আই অসম।